নমস্কাৰ, মৰম ছাত্ৰ ছাত্ৰীসকল, যিসকল ছাত্ৰ ছাত্ৰীয়ে 2023 চনত 18 মাৰ্চত অসমীয়া পৰীক্ষা দিব সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজি মই লৈছোঁ অসমীয়া গ্ৰামাৰখন অৰ্থাৎ অসমীয়া ব্যাকৰণ আৰু তোমালোকৰ মাজত আনিছোঁ মই অসমীয়া ছাবজেক্টখন। কিয়নো এই দুটাৰ পৰা তোমালোকক আজি মই কেইটামান ভাৱ সম্প্ৰসাৰণ আৰু কিতাপৰ পৰা দেখুৱাই যাম তোমালোকক মূল ভাৱ। চ' তোমালোকৰ ইয়াৰ পৰা কি কি মূল ভাৱ কমন পৰিব, কি কি পৰীক্ষাত আহিব দেখুৱাই যাম আৰু ইয়াৰ পৰা কিছুমান ভাৱ সম্প্ৰসাৰণ তোমালোকক দেখুৱাই যাম যে কোনকেইটাৰ পৰা তোমালোকৰ কমন পৰিব। গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবা আৰু যদি তোমালোকে আমাৰ এই চেনেলটোত নতুন কৈ আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ তোমালোকে নাপাহৰিবা। চ' এতিয়া তোমালোকক দেখুৱাই যাম ভাৱ সম্প্ৰসাৰণ প্ৰথমতে, পিছত তোমালোকক দেখুৱাম মই এই মূল ভাৱকেইটা। চ' স্ক্ৰিপ্ট নকৰাকৈ তোমালোকে চাই থাকা ছাত্ৰ ছাত্ৰীসকল। ইয়াত চোৱা তোমালোকক আহিছে, তোমালোকৰ আহিছে ভাৱ সম্প্ৰসাৰণ কিছুমান, চোৱা মই দেখুৱাই দিম। অতি ভক্তি চোৰা লক্ষণ, 1 নম্বৰ এইটো শিকিবা। 2 নম্বৰ শিকিবা অধিক মাছত বগলী কণা, 1 নম্বৰ 2 নম্বৰ এই দুটা লাগিব তোমালোকৰ। পিছত তোমালোকৰ লাগিব অভ্যাসৰ নৰকৰ্ণ পথে কৰে শৰ, এইটো লাগিব। আৰু শিকিবা তোমালোকে 100 গৰু মাৰিলে বাগৰু মৰণ, এইটো লাগিব। তাৰপিছত লাগিব ৰাইজে নখ জোকাৰিলে নৈ বয়, ৰাইজে নখ জোকাৰিলে নৈ বয়, এইটো তোমালোকৰ লাগিব। তাৰপিছত তোমালোকৰ আৰু এটা আছে, মই দেখুৱাই দি আছোঁ ৰ'বা, মই দেখিছিলোঁ ভাল চাই এটা তোমালোকৰ আছিলে, এইটো চোৱা, চুৰ গ'লে বুদ্ধি বৰষুণ গ'লে জাপি, এইকেইটা শিকিলে হ'ল ইয়াৰ পৰাই তোমালোকৰ কমন পৰিব। বেছি দিয়া নাই কিন্তু দেই, কেইটা দিছোঁ মই চাই দিওঁ তোমালোকক। এইফালে এটা দিছোঁ, তাৰপিছত তোমালোকৰ এফালে এটা দুটা, তাৰপিছত ইফালে এটা 100 গৰু মাৰিলে বাগৰু মৰণ, এইটো 3টা দিছোঁ। আৰু দিছোঁ এটা তোমালোকক মই 3টা দিছোঁ, 4টা 5টা দিছোঁ, এই 5টা তোমালোকৰ শিকিলে হ'ল। মই যিকেইটা দেখুৱাই দিছোঁ এইকেইটা শিকিবা তোমালোকে, ইয়াৰ পৰা ভাৱ সম্প্ৰসাৰণ কমন পৰিব। এতিয়া দিম তোমালোকক মূল ভাৱ, কি কি মূল ভাৱ কমন পৰিব তোমালোকৰ চোৱা। কিতাপৰ পৰা দিলেই হ'ল, বেলেগ একো দিব নালাগে, ইয়াৰ পৰা চাই দিলেই হ'ল তোমালোকৰ, পদ্যাংগৰ পৰা দি দিলেই হ'ল তোমালোকৰ। ইয়াৰ পিছত তোমালোকে বৰগীতটো শিকিবা 1 নম্বৰ, প্ৰশস্তি আৰু দৃশ্যান্তৰ পাৰিলে 3টা শিকিবা। আৰু যদি তোমালোকৰ বেছি ভাগৰ লাগি যায় তেতিয়াহ'লে তোমালোকে বৰগীতটো আৰু প্ৰশস্তিটো শিকিলেই হ'ল তোমালোকৰ। বৰগীত আৰু প্ৰশস্তি দুটা কমন বেছি, কিন্তু যদি পাৰা দৃশ্যান্তটো শিকি ল'বা। চ' 1 আৰু 3 এই দুটা বেছি গুৰুত্বপূৰ্ণ, যদি তোমালোকৰ পাৰা তেতিয়াহ'লে 5 নম্বৰটো শিকি ল'বা। এই 3টাৰ পৰা তোমালোকৰ কিন্তু মূল ভাৱ কাটিব। চ' এতিয়া আৰু তোমালোকক মই এটা কথা বুজাই দিওঁ, তোমালোকক যদি মূল ভাৱ লিখাৰ পদ্ধতি কেনেকৈ, মানে মূল ভাৱ কেনেকৈ লিখিলে ফুল মাৰ্ক পাই যাবা, সুন্দৰকৈ তোমালোকক বুজাই দিম নেক্সট ভিডিঅ'টোত। চ' এইটো নেক্সট ভিডিঅ'টো তোমালোকক বুজাই দিম যে মানে মূল ভাৱ লিখিলে কেনেকৈ ফুল মাৰ্ক তোমালোকে পাই যাবা, বা লিখাৰ পদ্ধতি কেনেকুৱা, যে কিতাপৰ নোটছৰ পৰা যে মুখস্থ কৰিব লাগিব সেইটো নেকি, নাই তোমালোকৰ তেনেকুৱা নাই, কিতাপৰ পৰা লিখিলেই তোমালোকৰ আৰু বেছি ভাল হ'ব। চ' সেইখিনি তোমালোকক বুজাই দিম নেক্সট ভিডিঅ'টোত, যে কেনেকৈ মূল ভাৱ লিখিলে ফুল মাৰ্ক পাম, বা কেনেকৈ লিখিলে সহজ হ'ব, বা সহজ ভাষাত সহজ বুদ্ধিত কেনেকৈ লিখিব পাৰিম, বা কম